অসম অৰুণাচল সীমান্তৰ ৰঙা সংৰক্ষিত বনাঞ্চলত এতিয়া আগ্ৰাসন চলিছে আৰু আজি সেই আগ্ৰাসনৰ উচ্ছেদ চলাবৰ বাবে লখিমপুৰ বন বিভাগ সাজু হৈছে মই দেখুৱাইছোঁ যে কেনেদৰে বন বিভাগ ইতিমধ্যে সষ্টম হৈছে আৰু বন বিভাগ আৰক্ষী অৰ্ধসামৰিক বাহিনী ইয়াত মোতায়ন কৰা হৈছে আৰু তেওঁলোকে অসম অৰুণাচল সীমান্তৰ অসমৰ ভূমি ৰঙা সংৰক্ষিত বনাঞ্চলৰ যি ভূমি অধিগ্ৰহণ কৰেই এখন একলেন ইয়াত নিৰ্মাণ কৰা হৈছিল পথ নিৰ্মাণ কৰা হৈছিল সেই উচ্ছেদ অভিযান চলাবৰ বাবে ইয়াত সকলো সাজু হৈছে আৰু প্ৰকৃততে এই যি বিৱৰ্তমান অঞ্চল সেই অঞ্চলটোত প্ৰায়ে দেখা যায় যে অৰুণাচলী একাংশ লোকে তেওঁলোকৰ মুনাফা লাভৰ স্বাৰ্থত ইয়াত কাম কৰিবলৈ আহে আমি অকণমান কথা পতাৰ যত্ন কৰিম যে আপোনালোকৰ এই আমি দেখিছোঁ যে এই অঞ্চলটোত পূৰ্বেও এনেধৰণৰ বিসংগতি হৈছে এইবাৰ কি ধৰণৰ পৰিৱেশ হৈছে তাত চাওক আগত যিমানখিনি বিসংগতি হৈছে ইমানখিনি সমস্যা হোৱা নাছিলে কিন্তু এইবাৰ পাৰ্টিকুলাৰ এজন মানুহে গোটেইখিনি সমস্যাৰ সৃষ্টি কৰিছে তেখেতৰ নাম লুকাম তালু তেখেতকে যেনেদৰে মানে বেদখল কৰিছে অসমৰ মাটি গতিকে এনেকৈ দখল কৰিলে আমাৰ অসমৰ মাটি এটা সময়ত মানে বিলুপ্ত হ'ব গতিকে ইয়াত মানে এইখিনি প্ৰটেকশ্যন দিয়াত পুলিচ প্ৰশাসন সম্পূৰ্ণৰূপে ব্যৰত হৈছে আৰু লখিমপুৰ জিলা প্ৰশাসন ব্যৰত হৈছে গতিকে অতি শীঘ্ৰে ইয়াৰ উচিত ব্যৱস্থা ল'ব লাগে কিমান মাটি তাত দখল কৰা হৈছে আৰু কি একলেন নিৰ্মাণ কৰাৰ কথা একজেক্ট ৰিপৰ্টটো দিব নোৱাৰি কিমানখিনি মাটি দখল কৰিছে বৃহৎ সংখ্যক মাটি মানে দখল কৰিছে আৰু আমিতোতো মেজাৰমেণ্ট কৰা নাই কিন্তু তেখেতে যেনেদৰে মানে দখল কৰিবলৈ ওলাইছে আমাৰ মাটি তললৈকেও তেখেতে দখল কৰিবৰ ব্যৱস্থা কৰি আছে কৈছোঁ যে ইয়াৰ যিসকল লোক আছে ৰঙা সংৰক্ষিত বনাঞ্চলৰ আমি যি স্থানতেই উপস্থিত আছোঁ অসম অৰুণাচল সীমান্তৰ এই স্থানত ইয়াত বন বিভাগৰ লোক উপস্থিত আছে আৰক্ষী ইয়াত উপস্থিত আছে চি আৰ পি এফ লোক মূতায়ন কৰা হৈছে আৰু ইয়াৰ পৰা প্ৰায় দুই কিলোমিটাৰ নিলগতেই অসম অৰুণাচল সীমান্তৰ এই যিটো অঞ্চল সেই অঞ্চলটোত একাংশ লোকে অসমৰ ভূমি দখল কৰি তেওঁলোকে ব্যৱসায়িক ইয়াতেই কেন্দ্ৰ খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মই অকণমান কথা পাতিব বিচাৰিছোঁ আপোনাৰ সৈতে আমি আগতেও দেখিছোঁ যে ইয়াত এনেধৰণ এনেধৰণৰ দখল হৈছে গতিকে এইবাৰ আমি শুনিছোঁ একলে নিৰ্মাণ কৰিছে গতিকে কিমান দিনৰ পৰা এই কাৰ্য চলি আছিলে আজি এই চাৰি পাঁচ মাহ বেছি হৈছে চাৰি পাঁচ মাহ কিমান মাটি দখল কৰা হৈছে আপোনাৰ এইটোতো এক হেক্টৰমান হ'ব চাগে বেছি হ'ব নেকি অসমৰ মাটি অসমৰ মাটি হাণ্ড্ৰেড পাৰ্চেণ্ট পূৰ্বতে আমাৰ লখিমপুৰৰ বন বিভাগে এই তাত কোনো ব্যৱস্থা কৰা নাছিল নেকি নাই আগতে প্ৰটেকশ্যন দি আছিলে কিন্তু এই নট এই যিজন দেৱ চৌধুৰী তেখেতৰ দিনৰ পৰা এইটো সম্পূৰ্ণ শ্বেচ হৈছে নহ'লে ইমান ইয়াত ই এফ অ' ডি এফ অ' লখিমপুৰ জিলা যিজন বৰ্তমানৰ ডি এফ অ' তেখেতৰ দিনতে শেষ হৈছে এইটো তাৰ আগত ইমান উৎপাত হোৱা নাছিলে এখেতৰ ওপৰত আমাৰ সন্দেহ আছে ৰাইজৰ বৰ্ডাৰ ৰাইজৰ আমি কেমেৰা লেন্সেৰে যিমান দূৰলৈ দুখী পাই মই দেখুৱাবলৈ চেষ্টা কৰিম ইয়াৰ পৰা মাত্ৰ দুই কিলোমিটাৰ নিৰগতেই সেই একলেন নিৰ্মাণ কৰা হৈছে আৰু এই যি অঞ্চল আছে সেই অঞ্চলৰ লোকসকল আজিকালি আজি শংকিত কাৰণ আমি অসমৰ ভূমিত বৰ্তমান উপস্থিত হৈ আছোঁ আৰু যিমান দূৰলৈকে আপুনি হাবি জংঘল দেখে সেয়া প্ৰায় অসমৰ ভূমি আৰু এই অসমৰ ভূমিত একাংশ অৰুণাচলীয়ে দখল কৰি তাত একলেন নিৰ্মাণ কৰিছে পথ নিৰ্মাণ কৰিছে আৰু সেয়া তেওঁলোকৰ অৰুণাচলৰ ভূমি বুলি দাবী উখাপন কৰি তেওঁলোকে নিজৰ ব্যৱসায়িক মুনাফা আদায় কৰাৰ চেষ্টা চলাইছে আৰু সেই যি খবৰ সেই খবৰ বিয়পি পৰিছিল সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হৈছিল আৰু তাৰপিছতেই লখিমপুৰৰ বন বিভাগে এতিয়া সাৰ পাইছে লখিমপুৰ জিলা প্ৰশাসনে সাৰ পাইছে আৰু আজি বৃহৎ এটা বাহিনীৰ সৈতে সেই যিখন একলেন ইয়াত নিৰ্মাণ কৰা হৈছে বা ইয়াত যেনেধৰণৰ ভূমি অধিগ্ৰহণ কৰা হৈছে সেই অধিগ্ৰহণ ইয়াৰ উচ্ছেদ চলাব আৰু বন বিভাগৰ লোকসকল আছে মই কিমানমান লোকে আজি ইয়াত এই অভিযান চলাব মই সেই বিষয়ে অকণমান কথা পতাৰ যত্ন কৰিম যে মই অকণমান আপোনাৰ ওচৰলৈকে আহিছোঁ মই অকণমান অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ কিমানমান লোক আছে আপোনালোকৰ কিমানমান লোক আহিছে আপোনালোকৰ ইতিমধ্যে ওপৰ মহলৰ পৰা এইসকল যিসকল বনকৰ্মী আছে তেওঁলোকক সংবাদ মাধ্যমৰ ক্ষেত্ৰত মন্তব্য কৰাৰ ক্ষেত্ৰত বাধা আৰোপ কৰা হৈছে আমি পৰৱৰ্তী সময়ত জনাৰ চেষ্টা কৰিম কিন্তু মূল কথাটো হৈছে যে অসম অৰুণাচল সীমান্তৰ যি বিৱৰণমান ভূমি আছে সেই ভূমিৰ চৰকাৰে কৈছিল যে সেয়া মীমাংসা কৰা হ'ব কিন্তু আজি কোপতি মীমাংসা হোৱা নাই একাংশ অৰুণাচলীয়ে সেয়েহে অসমৰ ভূমি দখল কৰি তেওঁলোকে ইয়াত নিজৰ দখললৈ আনিছে আৰু ব্যৱসায়িক কেন্দ্ৰ খোলাৰ সাহস কৰিছে গতিকে সকলোৱে দাবী তুলিছে যে এই যি নিলে সবিশেষ খবৰটো জনালে এইদৰে অসমৰ ভূমি বেদখল কৰি যে অকলে নিৰ্মাণ কৰিছিল অৰুণাচল এগৰাকী ব্যৱসায়ীয়ে আৰু সেই সকলোবোৰ আজি উচ্ছেদ কৰিবলৈ অসম প্ৰশাসনৰ এটা বৃহৎ দল গৈ উপস্থিত হোৱা পৰিলক্ষিত হৈছে জেচেপি লৈ গৈছে বলদজাৰ লৈ যোৱা পৰিলক্ষিত হৈছে